গুড মৰ্নিং ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰো সকলো ভালে আছে সো বৰিক আমি ডিব্ৰুগড় পৰা এতিয়া গৈ আছো ঘৰ মানে মাজুলীক মই বিকাশক থবগৈ লাগিব সো এতিয়া আমি যাম তাক মাজুলী আৰু মাজুলী যোৱাখিনি মানে আমি ভিডিঅ' নকওঁ তাক মাজুলীক যেতিয়া মই বিকাশক বাই বাই দিম ন বাই বাই দিম এই বাই বাই দিয়া দেখো এক ভিডিঅ' কৰিম বুলি ভাবিছোঁ আৰু বিশেষকৈ যোৱা উদ্দেশ্য দেখিলে গা বেয়া হ'ল আৰু দুই নম্বৰ কথা হ'ল যে কাইলৈৰ পৰা মোৰ এটা কভাৰ ভিডিঅ' শ্বুট আছে মানে যি মানে পোন প্ৰথমবাৰৰ বাবে মোৰ চেনেলত এটা কভাৰ ভিডিঅ' শ্বুট কৰিম বুলি ভাবিছোঁ আৰু এইটো যে লক্ষী চন্দ্ৰ দা ভাবোঁ লক্ষী চন্দ্ৰ দাকো কোনে চিনি নাপায় কি মজা মজা তেখেতে গান কৰিছে যদি তেখেতৰ গানতে এটা ভিডিঅ' কৰিম লৈছোঁ এইটো যে তুমি মোৰ হোৱা নাই গানটো কৰিম লৈছোঁ আৰু এই গানটো কৰিবৰ কাৰণে আমি অতি শীঘ্ৰে ঘৰলৈ যাবলগীয়া হৈছে আৰু কাইলৈৰ পৰা আমাৰ শ্বুট আছে আৰু এই যিটো ভিডিঅ' আপোনালোকে চাই আছে এই ভিডিঅ'টোতে আমাৰ শ্বুটিংখিনি দেখা পাব কাৰণ আমি যোৱা আৰু অহাৰ ভিডিঅ'নো কি দেখাম অহাটো মই দেখালোঁ যোৱাটোতো আমি চালে বৰিং পাব চ' সেইটো কাৰণে এইটো ভিডিঅ'তে আমাৰ শ্বুটিঙৰ যিখিনি কাৰ্যসূচী সেইখিনিও দেখা পাব আৰু ভগৱানৰ কিবা চব যদি ঠিক ঠাক থাকে আৰু এইটো ভিডিঅ' হয়তো পিছত এইটো ভিডিঅ'ৰ পৰা যিটো এইটো ভিডিঅ'ৰ পিছত যিটো ভিডিঅ' আহিব সেইটো ভিডিঅ'তে হয়তো আমাৰ তুমি মোৰ হোৱা নাই যিটো গান সেই গানৰ ভিডিঅ'টো আপোনালোকে দেখা পাব আচল ফ্ৰেণ্ডছ ফাইনেলি আমি আহি পালোঁ টেলিজান মানে এতিয়া বুঢ়িয়াকে যাম মাজুলী মাছখোৱা হৈ গ'লে ওচৰ হয় নাই মাছখোৱা হৈ গ'লে ওচৰ হয় এইফালে আমাৰ ভাইটি লগ পালোঁ ভাইটিটো আমাৰ একেলগৰ ৰুমত থকা একেটা ৰুমত আছিলোঁ আজিৰ পৰা দুই তিনি মাহৰ আগত একে ৰুমত থকা চ' এইফালে লগ পালোঁ ধন্যবাদ এতিয়া আমি বন্ধুৱে হ'লগৈ লাষ্টত মই প্ৰথম লগ পাইছোঁ এনেকৈ ছাবস্ক্ৰাইব হৈছে এতিয়া মোৰ বন্ধু গ'ল লাষ্টত মোক মোৰ লগতে পঢ়া নাই মোৰ লগতে পঢ়া হ'ল কিন্তু মোৰ যে ভিডিঅ' চাই মই নাজানো মানে এইডোখৰ দেখি মেটছে মই দাদা সুধিবলৈ আহিছোঁ দাদা সেই মাজুলী ঘিলামা হ'লে গ'লে হ'ব মানে মাছ খোৱাবলৈ হ'ব দাদা ক'লে যে তুমি মাছ খোৱাবলৈ যোৱা ইয়াক লগ পালোঁ ভাল লাগিলে দেই ধন্যবাদ দিছোঁ এয়া চাওক বুঢ়িয়াকে পালোহি মাজুলী কি ভাবিছে সঁচাকৈ বিকাশ বাই বাই ভাল লাগিলে তিনিদিনমান থাকিলোঁ কিন্তু আমি ভাবিছিলোঁ হয় নাই তিনিদিনমান লগত থাকিলোঁ মানে ভাল লাগিছে বহুত ভাল লাগিছে এইখিনি এৰাবৰ কাৰণে বেয়া লাগিছে মানে আৰে মইতো আমাৰ তাৰ পৰা মাজুলী আমি এতিয়া ডিব্ৰুগড় ডাইৰেক্ট মাজুলী আহিছোঁ ডিব্ৰুগড়ৰ পৰা ছটা বজাত আহিছোঁ এতিয়া পাইছে এঘাৰটা বজা বাজিলে মাজুলী ইয়াত থলোঁ এতিয়া মই ডাইৰেক্ট যাওঁ ঘৰত ইয়াৰ পৰা ইহঁতৰ ঘৰলৈ দূৰ আছে যথেষ্ট দূৰ মোৰ দূৰ মানে মই এতিয়া ছিংগুল যাব লাগিব নহয় কাৰণে বেয়া লাগিছে মানে উপায় নাই কি কৰিব খণ্ড ওৱানটো ইয়াত শেষ কৰিছে ন খণ্ড ওৱানটো আকৌ সেইটো কেতিয়া আৰম্ভ হয় আমি নাজানো গম পাব পিছত গম পাব কিন্তু এতিয়া সুবিধা হয় যেতিয়া সুবিধা এতিয়া মোৰ গাঁও বেয়া হ'ল আমাৰ টাইম মোৰ চাৰিদিনৰ কাৰণে আছিলে চাৰিদিন কমপ্লিট আৰু গা বেয়া কাৰণে এটা দিন মানে খাই গ'ল তো হাই এভরিওয়ান গুড মর্নিং ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সো আশা করো সকলো ভালে আছে সো আজি মর্নিং মর্নিং আজি বুড়িয়াকে ভিডিওটো আরম্ভ কৰিছে আৰু ভিডিওটো আরম্ভ কৰা এটা বুড়িয়া কাহিনী আছে কি কাহিনী আছে মই নিশ্চয় কমপ্লিট ভিডিও হলে চাই থাকিব ভাল লাগিব আৰু বিশেষকৈ আজি মানে আৰম্ভ কাৰণ মেইন কাৰণ কেছটো হৈছে মানে এটা আমি কভাৰ ভিডিঅ' মানে শ্বুট কৰিম বুলি ভাবিছোঁ আৰু সেইটো কাৰণে মানে বুড়িয়াকে ভিডিঅ'টো আমি আৰম্ভ কৰিছোঁ আৰু মেইন কভাৰ ভিডিঅ' যি ডাইৰেক্টৰ চাহাব আছে ডাইৰেক্টৰ চাহাব লগ কৰাই দিম মানে এটা ধামাকা হ'ব গৈ আছে অ'কে চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই যিকেইটা গান চইচ কৰিছিলোঁ এখনে মানে পচন্দ কৰিলে গতিকে এখনে নিজে চইচ এটা গানো চইচ কৰি মোক দেখালে নে কি ক'বা এই গানটো আজি প্ৰথম শ্বুট আছে তোমাৰ কোৱা খুব ধুনীয়া গান আচ্ছা হোৱা না বহুত ভাল লাগিব অ'কে আপোনালোকে ছাপোৰ্ট কৰিব আৰু কি হয় আমাৰ টীম হৈ কাম কৰি আছোঁ অ'কে অলৰেডি আমাৰ জানেই ভগৱানগৰ মই ফাৰ্ষ্ট টাইম কভাৰ ভিডিঅ' বনাব লৈছোঁ আৰু মই একদম পুৰা হাই ফাই মানুহ এটাক মাতি আনিছোঁ মানে মোৰ পুৰা একদম পুৰণা চিনাকি একদম ভাইটি এজন জানো ভাই মই লখিমপুৰত আছিলে ন লখিমপুৰত বোলে কামত বিজি হৈ আছিলে মোৰ নাই মই এটা বনাব লাগিছিল তুমি তুমি আহা মানে মোৰ কাৰণে এনেকৈ আহিলে ল'ৰাটো ভাগ্য ভাল যে আহিলে আৰু ইমান বৰষুণত তুমি যে আহিলা ধন্যবাদ দিছোঁ থেংক ইউ ইমান বৰষুণত ল'ৰাটো আহিলে আৰু ল'ৰাটো ৰিচেণ্টলি অকণ ফিল্ম কৈছিলে কি হেৰি ৰাতি ৰংক যিখন আপোনালোকে দেখিলে ফিল্ম সেই ফিল্মখন সম্পূৰ্ণ এডিটিং বা কেমেৰা ভিডিঅ'গ্ৰাফাৰ গোটেইখিনি তুমি কৰিছা গোটেইখিনি ই কৰিছে দেই বুলি কাৰণ অযোধ্যা মই তেখেতে ডাইৰেকশ্যন কৰিছে আৰু প্ৰডাকশ্যন মই কৰিছোঁ আমি যেতিয়া পঢ়ি থাকোঁ ন এতিয়া মানে কি এক্সাম দিবলৈ আহোঁ বছৰীয়া পৰীক্ষা ন ই আগত নহ'লে পিছত হয় নাই কি ক'বা এইটো ক্ষেত্ৰত ভাল লাগে এইবোৰ ভাল এটা স্মৃতি অ'কে বঢ়িয়া অঁ মানে আগতে পৰীক্ষা দিবলৈ গ'লে একেখন বেঞ্চতে পঢ়িম নহ'লে আগ পিছ হ'ব মানে ইয়াৰ লগত পঢ়িমেই মানে ফোন কৰিলা হয় নেকি
Asal presiden memang agak sah, sah tapi lagi sih, ozonnya kongat biar, mah direktur saya pura kongdi aja, apalagi mah sah kayak sih nih, sah tar boleh ke khaya suhu itu kami jual aja, kau deh hoseh mah, kuat orang time tuh kesini aja no, soalnya kita nih kira udah kok, bahat kabel lagi sih, kira sah tuh lupa, bahat kabel, kira sah luai nih kami, bahat kabel lagi boleh, kami ya sah kongnya khaya suhu, jadi kini hok sehari udah kalau kayak bahal lagi boh, first time mau kobar video aja suhu, support kori boh, posisi apa dia aku nalar kayak bahkan lagi bah, moro malu ada udah bahut, mana bahal lagi nih. Support le bahut bhal lage dekhun eta mana morom le bahut beshi bhal lage eta comment le bahut o eta comment le bahut beshi bhal lage please morom koribo support koribo eta video to moi yatko mane jodi ekhon bhagwanage ba thik thake niso ekhon short film hoytu ahi jabo pare rajibe mana imane excited mane excited rati tuponi na jua aji tuponi mona hai to o etu kotha mo camera pone so kaliari mu 2 ghonta man tuponi baki kini mo nuhulue mane o eta scene mane ki hoy eta scene hi mane komeu hai hanti bua 1 ghonta lok ase karon beshi excited eta Kelingkar mau kan hanya regulu, Wow, so back saya gue lakukan aja kalau dalam gaya saya loh ini kunun biar saya bolak balik boleh gak sabole, jauh. So friends, finally kami aja pun high secondary phone, aku nasi high secondary gila mora, mau yara class 5 over class 5 over class, kibli kamu high secondary second lagi mau yara boleh jilu, ar boleh kami high secondary itu place search kau jilu, mana yang North Bank College apa mana akhirnya itu, ar mau dekhi mana feelings tuh aja bu, amu feelings, ki feelings aja aja bu, so akhirnya buru akhirnya, kan ya? Kepala mah hilah, jangan bu, gimbal itu hilah, gimbal uji jauh nih, nunggu nunggu. Gimbal itu nih? Kepala hilah ini soal lagi jauh nih, dunia lagi soal lagi kepala mah kolbo gain bohia sih, mah update asam dangoria, si director sahab, si gan soal skuis lah, terkait bohia sih, atau telur ibu opposite mih bohia kayak video dua, awam mau kori bohia loh isu, tapi blogging dua awam mau kori nong kawan mah blogging kawan mazhar ya, mah video bilang behind aja skin abo, behind aja skin abo. Toba, thara mood kerap kerja. Hebilak mana apa log mau ya, deh kamu lihat bisu, please sabo video bahal lagi bo, pertama orang bawa mana YouTube orang hisu, ke YouTube nong, kobar video orang hisu, alam moram di bo, ada di shop thik thak ya, bhagwan orang kipat, mau nisu akan short film mana bolu isesta. Kami dangunya siapa hilé? Eh, one ke hore asile? Aku aji kobar video mana udah asih? Mau party hobo? Party di mulai kau thogi lagi. Anda kalau itu bujuk aja mau ngomong tuh, kiri hobi lagi sih, udah nanti kamu harus short, ini kalau mau ketemu lagi sudah sih, ini sekuens apa? Kiri back sekuens ya? Udah sauna ya sih, beli hal yang gimbal, beri ya, kalau emang ini hitis gue, so itu kami fitur sudah lupa sih, yang tahu short, itu sudah nanti kamu mau kau sih, anda kalau lihat apalagi bujuk aja mau ngomong tuh, kiri hobi lagi gue sih. Action. 1, 2, 3, go. Asal friends, aziz itu video asli, mau video ekinde hampir kalau bisa isu, karena mana aziz itu amar syuting orang suara asli already hek hoise, aro ekini gude ekini amar zikini asli, aktor aktris coba dori gude ekini ya good kai sih malu aja, telah sama malu ah, mau video hek koi dono, aro mau koi heku koi boleh bono, asal hokolu kini ya amar mana aziz itu mana ahibul logi aziz itu upcoming aziz itu mana kobar video asli, eh hokolu bilang kayak ini ekuda sorry tor rupain koi sana gitu.
প্রথমতে আমাৰ দিছো আমাৰ ক্যামেরাম্যানৰ লগতে আমাৰ ভিডিও কাফি এডিটর ধন্যবাদ তুমি লক্ষ্মী বাবা একদম ঠেলা হেসা কই হলো গাইড বহি যে আহিলা সিনে পালে বলে সিনে না পালে হলো উঠি হই হইছে মই ধন্যবাদ দিছো এক কাম কর 200 রুপিয়া দে আর 50 রুপিয়া কাট ওভার অ্যাক্টিং কে বেচো ওখন টিডি আইছল আৰু ভাল লাগিছে এফালে আমাৰ আছে ইউ এটা ক্রেকলছৰ নামটো বুৰেকে কৈ দিয়া বুৰিয়া লাগিলে এফালে আমাৰ হাতিবুৰা ডাঙৰি আছে এখেতা স্কুলত মানে কি ক্লাছটো আধা কৰি হলো আহিছে বহুত বহুত ধন্যবাদ তুমি আহিলা যে মোক থ্যাংক ইউ হেসা কেটা দিয়ে ভাল লাগিছে তুমি অহা কাৰণে বহুত বহুত ধন্যবাদ এফালে আমাৰ ডাইৰেক্টৰ সাহেব আছে তুমি কি কবা এখেত তুমি ইমান ধুনীয়া আজি দিনটো কৰিলো তোমাৰ এটা কোৱাছোন মোলক প্ৰথম মানে কাম কৰিছো কোৱা জিলো হক ৰাজীৱৰ লগত কাম কৰিছো আৰু খুব ভাল লাগিছে আৰু আপোনালোকে চাবলে আব লক্ষীচন্দ্ৰনৰ তুমি মোৰ হোৱা না এটা ধুনীয়া কনচেপ্ট আমি কামবোৰ কৰিছো আছে এখানে কংগনা আছে নিশ্চয় খুব ধুনীয়াকে আমি কামবোৰ কৰি আছো আপোনালোকে মৰম দিব বুলি আশা ৰাখিছো থ্যাংক ইউ এফালে আমাৰ আহিছিলে কংগনা কি কবা তুমি হিরোইন এক মই দেখাই নিদিলে মোক পাপে চুব কারণ ইমান খিনি কভার ভিডিও করেছে মোৰ যে ঠেলা হেঁচা মই লোৱাটাক মাতি অনার লগে লগে আহিছে বহুত বহুত ধন্যবাদ হেন্ডশেক দিয়া মোৰ যে মাতি লগে লগে যে আহিছে আমি গেলা মেলা লগতে মাতিছে তথাপি আহিছে তাই তুমি কি কবা এখেত কেনেকুৱা লাগিছে তোমাৰ আজি থেংক ইউ ভাল লাগিছে আমাৰ ঘৰ ওচৰতে তাইক মই মাতি পোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম আজি কথা পাতিছো ন তাইক মাতি পোৱা নাই ভাল লাগিছে তাই যে আহিলে বহুত বহুত ধন্যবাদ এইবোৰ এটা চেনেল আছে নামটো কৈ দিয়া বুঢ়াকে শিক্ষা মিক্স বুলি আছে আপোনালোকে নিশ্চয় চাব ভাল লাগিলে ভিডিঅ'খিনি আপোনালোকে যিখন আপোনালোকে ছাবস্ক্রাইব কৰি দিলে আকৌ লাইক কৰি দিব ভাল লাগিব থেংক ইউ ফ্ৰেণ্ডছ এনে মই আহিলোঁ গাইড বহিলোঁ আৰু আমাৰ যিজনী হিৰোইন তাইক ধুনীয়াকৈ দেখাইছোঁ আমাৰ একে জোৰকে ই কৰি হাঁহি দিয়ে বুঢ়াকে কালি চিনাকি দিছিলোঁ চাগে কালিটো ভিডিঅ' আপোনালোকে অলৰেডি চাগে চালেই চ' কালি ভিডিঅ' বিশেষ চিনাকি দিয়া নহ'ল চ' এতিয়া মই ধুনীয়াকৈ দি দিছোঁ এই ধুনীয়াকৈ এই মানে পঢ়া ভিডিঅ' এটা কৰিছা ন অফিচিয়েল ছং এই অফিচিয়েল ছং কিছুমানো কৰিছে চ' এই চেনেল এটা আছে অলৰেডি কালি ক'লেই চ' আমি বুঢ়াকৈ আজি ওলাই আহিছোঁ এইও ধুনীয়াকৈ চাহ এটা খাই আহিছে মই চাহ এটা খাব নাপালোঁ মই কাৰণে বহুত বেছি উঠা মোৰ দেৰি হ'ল কাৰণ কালি আমি 2 বজালৈ হোৱা কালি আমি কাহিনী কৰি আছিলোঁ ন এইবাৰ অলপ আগত হ'ব দিলোঁ এই অলপ বোলো হেৰি দিওঁ অলপ আগতে হওক এই অলপ আগত হ'ব দিলোঁ কিন্তু জানো মই আৰু এটা আছিলে সিও চাই আছে চাগে আমি মানে কালি 2 আঢ়ৈ দাম বাজিলে আমি কাহিনীটো মাথা মাৰি থাকোঁতে চ' আজি মানে কি কিখিনি কোৱা হ'ব কোন কম সময়ৰ ভিতৰত আজি কাহিনীটো কৰিব লাগে গতিকে কোনখিনি কৰিলে মানে ভাল হ'ব সেইটো মাথা মাৰি আমি 2 বাজিলে আৰু শুই উঠিছোঁ শুই উঠি লগালগ গা ধুই আহিছোঁ কোনো ৰখা ছিষ্টেম নাই চ' চাৰি ভিতৰত সকলোকে ভাল লাগিব বিস্মন ডাঙৰি আহি পালে চাইকেলখন তাক মই আনিবলৈ কৈছিলোঁ যদি পাৰা চাইকেলখন বোলো আনিবা এই বিস্মন ডাঙৰি আনিলে বঢ়িয়া লাগিলে আৰু শুনা আকৌ সিদিনা এইডোখৰতে মোৰ শ্বটটো ভাইৰেল হৈছিলে এইডোখৰ পৰাই মোৰ শ্বটবিলাকত মানে ভগৱানৰ কিবা মানে ভিডিঅ'বিলাকত ধুনীয়া ধুনীয়া তেতিয়াৰ পৰাই মোৰ 100 ভিউজ আহিব ধৰিছিলে মানে ভগৱানৰ কিবা আগতে মোৰ 38টা 52টা আহে সেইদিনাখন বা 100টা ওপৰত আহিব লাগে প্ৰতিটো ভিউজ মানে বহুত বহুত ধন্যবাদ এনেকৈ মই আৰু আহিব আমাৰ হাবুং আছে যদি কি টেনশ্যন লৈছে আহিব ধেমাজি আছে পুৰা শ্বেয়াৰ কৰি দিবা মাতিছোঁ লগালগ আহিছে বহুত বহুত ধন্যবাদ চাইকেলখন ইমান দূৰ যায় 4 কিলোমিটাৰ বোলে চাইকেলখন চলাই মোৰ কাৰণে আনিছে বহুত ধন্যবাদ আমাৰ ঘৰ যিহেতু দূৰ হয় কিন্তু হ'লেও যে বহুত বুজি ভাল লাগিলে চ' ভিডিঅ'বিলাক কণ্টিনিউ হৈ থাকিব এইফালে আমাৰ জানো ডাঙৰীয়া বহিছেহি এডোখৰত আমাৰ এটা ক্লিপ ল'লে যদি ক্লিপটো আমাৰ হাতত আছে নিশ্চয় আমি দাঙি দেখাবলৈ চেষ্টা কৰিম নেকি আমি ধূপচাকি আনিবলৈ যাওঁ হাঁচৰ ফ্ৰেণ্ড আমি কল্পহাটৰ লগত গৈছিলোঁ বিশেষ এটা কাৰণ কাৰণে কাপোৰ ড্ৰেছ চেঞ্জ কৰিবলগীয়া আছিলে কাৰণে কল্পহাট বুৰেকে ড্ৰেছ চেঞ্জ কৰি আহিলে নৈ পাৰত মানে দুটামান শ্বট হয়তো হ'ব সেইটো কাৰণে আমি আহিছোঁ আৰু মই বহুত দিন অহা নাই যদিও আমাৰ বাগান আছে এফালে মই নাহে দেউতাই আহি থাকে চ' ফ্ৰেণ্ডছ এতিয়া ডাইৰেক্ট আহিলোঁ আমাৰ ঘৰত মানে কাপোৰ চেঞ্জ কৰিছে বুৰেকে হা তাৰপিছত নেক্সট ভিডিঅ' আৰম্ভ বুৰেকে হৈ যাব মানে আছো ফ্ৰেণ্ডছ এতিয়া আমি আহিছিলোঁ বৌহঁতৰ ঘৰলৈ এইটো বৌহঁতৰ ঘৰ বুৰিয়াকৈ মানে বৌহঁত নাই এই ল'ৰা ছোৱালী স্কুলৰ পৰা আনিবলৈ গ'ল মানে
আৰু এটা শর্ট লব লাগি আছে একদম বিশেষ মানে এই শর্টটো লব কাৰণে আহিলো ইয়াত ধুনীয়াকৈ ললো এন্টি এডখত বহিছে মানে মানুহ কোন নাই এইদিন এই লছলে এইটো শর্ট এইটো দেশত বুৰিয়াকৈ হেফালে মই জানো আছে আজি আমি কম আহিছো মানে কাৰণ একদম পুৰা ঘূৰি আছো ইমান ৰদত সবকে আনি বোলে বেয়া হৈছে যে সেইকাৰণে যিকেইটা মেইন লাগে যাক নহ'লে নহ'বই সেইকেইটাহে আনিছো খোজ পাতিও কথা আছে দিয়কচোন খোজ পাতিও কথা আছে দিয়কচোন আরে কেনা কে চাহতে হো সেইকাৰণে আৰু সো এখন ধুনীয়াকৈ শ্বট ললো বুড়িয়াকে বৌহেঁতক এইডোখৰ বুড়িকেইটা শ্বট ললো আৰু এইডোখৰ শ্বট এনেডোখৰ শ্বটো দেখুৱা নাই একদম এইটো শ্বট কাৰণ এই শ্বটটো বেলেগৰ লগত মিলিব মানে বেলেগ এঘৰ মানুহৰ ঘৰৰ লগত মিলিব মানে ফিলিংছটো বুজিছে নহয় আৰু চোলা মই এইটো পিন্ধিছো দেই আৰু চোলা মই এইটো পিন্ধিছো দেই কাম কৰ 200 ৰুপে দে আৰু 50 ৰুপে কাট অভাৰ এক্টিং কৰিবি সো ফ্ৰেণ্ডছ এটা হৈছে মই ঘৰত ঘৰ অহা কাৰণটো মই গেঞ্জি পিন্ধিবৰ কাৰণে আহিছোঁ এই গেঞ্জিটো এই চাৰ্টো চেঞ্জ কৰি এটা গেঞ্জি মানে এটা হেৰি আছে সো সেইটো কাৰণে মই বুড়িয়াকে ঘৰলৈ আহিছোঁ পানী গিলাচ খাই যাব গম নাপায় ডাইৰেক্টৰে গম নাপায় পানী খাবলৈ আহিছোঁ বুলি পানী খাব দিয়া নাই মানে একদম পটাপট কৰিব লাগে মানে কামটো পটককৈ পানী গিলাচ মানে বুঢ়ীকে খায় এতিয়া গেঞ্জিটো পিন্ধি যাওঁ চ' ফ্ৰেণ্ডছ এতিয়া চাইকেল শ্বট এটা আছে চাইকেল শ্বট এটা ল'ব লাগে এখন চাইকেল লৈছোঁ এখনো চাইকেল মই চলাওঁ আপোনালোকে নাভাবিব যে ৰাজীৱে চাইকেল আছে মই চাইকেলো চলাওঁ চাইকেল শ্বট এটা ল'ব লাগে পাম নাই সেইকাৰণে পাতোঁ সিহঁতি গম নাপায় মই ভিডিঅ' কৰি আছিলোঁ ভিডিঅ' আৰাম খেলিব সিহঁতি গম নাপায় মই ভিডিঅ' কৰি আছিলোঁ ভিডিঅ' আৰাম খেলিব ডাইৰেক্টৰ চাহাবে হ'লেও মই মানে মানে ভিডিঅ'টো কৰি থওঁ আৰু এতিয়া মই চাইকেল পাম দি গৈ আছোঁ সো ফ্ৰেণ্ডছ আমাৰ যিটো কভাৰ ভিডিঅ' এইটো হয়তো কাইলৈ ৰিলিজ হ'ব পাৰে চাওঁ আমি কিমানখিনি কৰিব পাৰোঁ থেংক ইউ